ব্ৰইলাৰ মাংস ইয়া ৰেডি কৰি আছোঁ খানাৰ বাবে আৰু কি বনাই আছোঁ আপোনালোকক দেখাই। এই হাঁহৰ মাংস, এয়া হাঁহ এই জাষ্ট বহাই দিছোঁ মাত্ৰ। এয়া বনাই আছে, মাছ দিয়া নাই। এয়া ভণ্টি মাছৰ চব্জি বনাই আছোঁ মই। চুলিখিনি ডাঙৰ বেয়া কৰি আছোঁ। এই বাচ্ছা পাৰ্টি এনেকৈ খেলি আছে গোটেইবিলাক। হাই হেল্ল' নমস্কাৰ, মই কবিতা কেৰি আৰু আপোনালোকে হওক ভিডিঅ'টো চাবলৈ ৰেডি। আৰু এইবোৰে ৰেডি কৰা দেখি আছে। আজি আমাৰ ঘৰত আলহী আহিব মণিবাহঁতে আৰু কি বনাইছোঁ সেইবিলাকে আপোনালোকক দেখাই আছোঁ। আৰু বোলক তেতিয়াহ'লে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। হাঁহৰ মাছৰ কালিয়া বনাইছে। আৰু এয়া পানী গৰম হৈ আছে হাঁহৰ মাংস দিবা। আৰু ইফালে এয়া ব্ৰইলাৰ মাংস ৰেডি হৈ আছে। ৰান্ধনি কি আইটেম আজি? ব্ৰইলাৰ, হাঁহ, তাৰপিছত হ'ল মাছ কাৰী বনাইছোঁ। তাৰপিছত আছে দালি, বৰা, চাটনি, পাপৰ ভাজি, বহুত আইটেম আজি। এইখিনিয়ে। চাওক হাঁহৰ মাংসৰ কালাৰ কি টেষ্টি হৈছে ন খাবলৈ। ব্ৰইলাৰ মাংস হৈ আছে, এয়া ব্ৰইলাৰ। ভিনদেউহঁতক ইয়াত ঠাণ্ডা দিছোঁ, ক'ল্ড ড্ৰিংকছ আৰু হ'ল মধুৰিআম কাটি দিছোঁ। মণিবাই কাপোৰ চেঞ্জ কৰিছে। মণিবাহঁতক ইয়াত ঘুগনি, পায়স, পুৰি, মিঠাই দি চাহ দিছোঁ খাবলৈ। চৰবত খোৱা হোৱাৰ পিছত হিতেশৰ ডিউটিৰ পৰা আহি পালে আৰু আমাৰ ভাত আঞ্জা হৈছে প্ৰায় আধা আধি। আৰু বাকী কি কৰি আছোঁ দেখাই থাকিম, চাই থাকিব। বনাইছে পানীলাও পাতৰ, ৰঙালাও পাতৰ, ৰঙালাও পাতৰ। গৰম কৰ বাবা, বৰা খাবা দে। লাউ পাতৰ বৰা, এইটো কোনো খাবা নাই তুমি। খাইছা বাবা? ইমান কষ্ট কৰি মাজু মাহী বনাইছে। আমি লগে ভাগে নাখাওঁ। লগে ভাগে আমি এনেকৈ ভিন্দক দিলোঁ দেই। পূজাৰ মিনে বেছি নাখায় কিন্তু যিখিনি খাওক। আছে মাংস খোৱা বিজুলে বিজুলে খোৱা আছে মাংস বিজুলে খোৱা মণিবাৰ ভাত আৰু আমি ভাত চাত খাই এতিয়া পথাৰত যাব ওলাইছোঁ। ভিনদেউ বোলে পথাৰত যায় অকণমান আৰু মণিবাও যায়। আৰু মাছ মৰা চাওঁ, ফটো চটো উঠোঁ, এইবাবে আমি পথাৰলৈ আহিছোঁ। মাজু এয়া জাল চাল লৈ ৰেডি মাছ মাৰিবলৈ। হিতেশেও জাকৈ চাকৈ লৈ আহিছে। নাই সেইটো ৰাস্তা আছে বেলেগ। পথাৰৰ কি ধুনীয়া ভিউ, মণিবাহঁতে দেখি একেবাৰে আচৰিত খাইছে। ভিনদেউ ফটো উঠাই আছে, আমি ফটো উঠি আছোঁ, ভিডিঅ' বনাই আছোঁ। কাটছো দে। সেইটো কি ঠুকা নিছিলা মাছ? সেইখিনি ৰোৱা আমি ৰুইছিলোঁ। আনলো না মই ধৰ ইটো মণিবা এই ওয়ালখান যেন নাছিল হা
বড় লাগছে ঠিকই বঢ়িয়া লাগছে এইটো পুঠি আৰু কাপড়খিনি ফেলে দিয়া আগত দেখানটো গা ভাল লাগছে এইটো যাবা বাই বাই ভিনদেউ যোৱা ফালে এই চিটকে নামে দিবি